নমস্কার মই কল্পিতাই আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোকে বহুত ভালে আছে আজি মই নাসনি এগৰাকী আৰু লগতে পেপা বজাই থকা এজন মই পেইন্টিং কৰো আপোনালোকে চাব ভিডিওটো শিকৰলৈকে আৰু ভাল লাগিলে জনাব আপোনালোকে কেনেকুৱা পালে চাই পেলাই ঠিক আছে আৰু বেছি দেৰি নকৰো চাওঁ বুলি তেতিয়ালে আজিৰ ভিডিওটো এতিয়া চাওক ফ্ৰেণ্ডছ ইয়াতে স্কিনৰ কালাৰটো দিবৰ কাৰণে মই ফ্লেষ্টিন কালাৰ ব্যৱহাৰ কৰিছিলোঁ ফেব্ৰিকৰ আৰু এতিয়া এই বাকীৰ যিখিনি ড্ৰেছৰ কালাৰখিনি সেইখিনি মই প্ৰথমতে ব্লাউজটো ৰেড ক্ৰিমছন কালাৰ কৰিছোঁ যিটো ৰেড কালাৰ দেখিছে আপোনালোকে আৰু এই কালাৰখিনি কৰোঁতে মই ব্যৱহাৰ কৰিছোঁ এডাল 0 নম্বৰৰ ৰাউণ্ড ব্ৰাছ আৰু এইখিনি কালাৰ কৰোঁতে মই ইয়াতে ব্যৱহাৰ কৰিছিলোঁ মিডিয়াম ওৱান যিহেতু মোৰ কালাৰটো অকণমান ডাঠ হৈ আছিলে সেইকাৰণে মিডিয়াম ওৱানটো ব্যৱহাৰ কৰিবলগীয়া হ'ল আপোনালোকে যদি ইচ্ছা কৰে তেতিয়াহ'লে পানীও দি ল'ব পাৰে পানী এক ড্ৰপমান তেনেকৈ দি ল'ব পাৰে এতিয়া মই ধুতিখন দেখুৱাবৰ কাৰণে ইয়াতে হোৱাইট কালাৰ কৰি দিছোঁ আৰু অকণমান পিছতে মই মানে কালাৰটো শুকোৱা নুশুকোৱা মাজত থাকোঁতেই মই ইয়াতে শ্বেড দিম আৰু চাওক ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ পেইণ্টিং বা ফিগাৰ আপোনালোকে যিকোনো ধৰণৰ মেখেলা চাদৰটো যদি কৰি লয় দেখি পেলাই ভাল লাগিব ইয়াতে মই এখন টেবল ক্লথত ট্ৰাই কৰিছোঁ আজি আপোনালোকে যদি মেখেলা চাদৰটো কৰে দেখিবলৈ ভালেই লাগিব ইয়াতে যদি পেপা বজোৱা ঠাইত যদি আপোনালোকে ঢুলীয়া এজনো দিয়ে তেতিয়াও দেখিবলৈ ভাল লাগিব আৰু এতিয়া হিউমেন ফিগাৰবিলাক বহুত চলি আছে ট্ৰেণ্ডত এতিয়া চাওক ফ্ৰেণ্ডছ বাকী যিখিনি কালাৰ পাৰ্ট আছে সেইখিনিত মই এইটো গল্ডেন য়েল্ল' কৰিছোঁ আৰু এইটো স্পাৰ্কলিং কালাৰ হয় ইয়াতে অকণমান জিলিকনি এটা থাকিব কালাৰটোত আৰু সেইটো এটা ছাইন এফেক্ট পাবৰ কাৰণে মই এই কালাৰটো কৰিছোঁ আৰু এইখিনিতে জনাই থওঁ ফ্ৰেণ্ডছ আপোনালোকে যদি ইচ্ছা কৰে মোৰ আৰু এযোৰ মেখেলা চাদৰ ফেব্ৰিক পেইণ্টিং কৰি থৈছোঁ য'তে মই নাচনি বনাইছিলোঁ মই ডেছক্ৰিপশ্যন বক্সত দি দিম লিংকটো আপোনালোকে সেই মেখেলা চাদৰযোৰ চাব পাৰিব তাতে মই দাণ্ডিয়া ডান্স কৰা ফেব্ৰিক পেইণ্টিং কৰিছোঁ এতিয়া চাওক ফ্ৰেণ্ডছ অকণমান মই এইধৰণে হাইলাইট কৰি দিছোঁ মেখেলা চাদৰযোৰ আৰু ধুতিখন দেখিবলৈ যাতে আৰু অকণমান ভাল লাগে এনেকুৱা ধৰণৰ সৰু সৰু যিবিলাক আমি ডিটেইল কৰোঁ তেতিয়া বস্তুটো আৰু অকণমান ফুটি উঠে আপোনালোকে চাই যাওকচোন ফ্ৰেণ্ডছ আপোনাৰ ভিডিঅ'টো এতিয়া আৰু এতিয়া চাওক ফ্ৰেণ্ডছ মোৰ যেতিয়া বেচ কালাৰটো শুকাই গ'ল মানে যিটো স্পাৰ্কলিং কালাৰ মই কৰিছিলোঁ সেইখিনি শুকোৱাৰ পিছতে মই ইয়াতে কৰি দিছোঁ ক্ৰিমছন কালাৰ অকণমান হাইলাইট কৰি দিছোঁ গোটেই মেখেলা চাদৰযোৰ শ্বাৰ্টটো তাৰপিছতে গামোচাখন এইধৰণে আৰু আপোনালোকৰ আজিৰ এই ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিলে কমেণ্ট বক্সত কমেণ্ট কৰিব যিসকলে এতিয়ালৈকে লাইক এটা কৰা নাই প্লিজ এটা লাইক কৰি দিব আৰু এয়া চাওক ফ্ৰেণ্ডছ মোৰ টেবুল ক্লথ ৰেডি হৈ গ'ল ইয়াতে মই তিনিটা পেয়াৰৰ ফিগাৰ বনালোঁ ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ Thank you.